নমস্কাৰ দেই ৰাইজসকল, আজি মানে মিনি ব্লগটো ৰাস্তাৰ পৰাই ষ্টাৰ্ট দিছোঁ আৰু আজি লৈ গৈ আছোঁ মই তোমালোকক এটা ধুনীয়া ৱাটাৰফলত। আৰু প্ৰথমতে আমি পাৰ কৰিব লাগিব এই পানী পথটো, যিটো পথত প্ৰায় 12 মাহে পানী এনেকৈ জমা হৈ থাকে। আমি ফুটপাথেদি অহা যোৱা কৰিব লাগে আৰু আমি আহি পাই গ'লোহি লখৰা ছাগালপাৰা। তাত অলপমান গাহৰি চাহৰি লৈ পেলাই আমি গোটেইকেইটাই গ'লোঁ গড়ভাঙা ফৰেষ্টৰ ভিতৰলৈকে আৰু আমি গৈ পালোঁগৈ এটা ৱাটাৰফল। আৰু ইমান ধুনীয়া ৱাটাৰফলটো ন, এই ৱাটাৰফলটোৰ নাম হ'ল গড়ভাঙা ৱাটাৰফল। এই ৱাটাৰফলটো ক্ৰছ কৰি আৰু এটা ঠাই আছে, মই বেলেগ এদিন আহিলে লৈ যাম। আৰু আমি তাতে পুৰা বাঁহেৰে ষ্টিক বনাই জুইত একদম গাহৰিখিনি পুৰি লৈছোঁ আৰু মনোজ ভাইকে বঢ়িয়াকৈ কাটিব দিছোঁ। কাটি মানে একদম পুৰা পিঁয়াজ চিয়াজ দি পেলাই বঢ়িয়াকৈ খাই লৈছোঁ। তাৰপাছত খাই লৈ পেলাই আমি অলপ তাতে গা চা ধুই লৈছোঁ। এইফালে মনোজ ভাই পানী পাই শুয়ে গৈছে। তাৰপাছত ময়ো তাক ক'লোঁ ব'ল এতিয়া ঘৰলৈ যাওঁ, দেৰি হৈছে, এতিয়া ইয়াৰ পৰা বাই বাই কৰোঁ।